সুৰধেনৈ আহে ভাহি নতুন অহাৰ বাতৰি পায়। নমস্কাৰ, মই পিংকুল হাজৰিকাই মোৰ অন্য এটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। আজি আছোঁ মই হাতীবন্ধাত কিয় আহিছোঁ আপোনালোকক ছাছপেন্সত নাৰাখোঁ। মোৰ কাষতে আছে ৰক্তিম ৰয়। ইতিমধ্যে আমাৰ প্ৰাণৰ শিল্পী হিয়াৰ মধু জুবিনদাৰ গীত গাই জনপ্ৰিয়তা অৰ্জন কৰা ইতিমধ্যে আপোনালোকে সকলোৱে হয়তো চিনি পাইছে। মোৰ কাষত থকাজন হৈছে ৰক্তিম ৰয়। ছ'চিয়েল মিডিয়াত বৰ্তমান পূৰা চৰ্চাত আছে, ভাইৰেল হৈ আছে আৰু তেখেতৰ কণ্ঠত জুবিন গাৰ্গৰ কেইবাটাও গীত ইতিমধ্যে মানুহৰ মুখে মুখে তেখেতৰ নামটো চৰ্চিত হৈছে। ইমান ধুনীয়াকৈ তেখেতে পৰিৱেশন কৰিছে। ত' আজি আহিলোঁ আপোনালোকক মোৰ কাষতে থকা এই ৰক্তিম ৰয় কণ্ঠত আমাৰ প্ৰাণৰ শিল্পী জুবিনদাৰ দুই এটি গান শুনাম। নমস্কাৰ, মোৰ ঘৰ বিশ্বনাথ চাৰিআলি বৰগাঁ আৰু মোৰ ঘৰত মা, বা আৰু মই। জুবিনদাৰ তোমাৰ নীলিম কথাৰে গীত গাবলৈ চেষ্টা কৰিছোঁ। তোমাৰ নীলিম কথাৰ দৰে, তোমাৰ নীলিম কথাৰ দৰে সপোন ৰাতি অকল সৰে, তোমাৰ নীলিম কথাৰ দৰে, তোমাৰ নীলিম কথাৰ দৰে বকুল বনৰ সুবাস নামে, বকুল বনৰ সুবাস নামে, তোমাৰ নীলিম কথাৰ দৰে, তোমাৰ নীলিম কথাৰ দৰে উটি বাঢ়ি যায় মৌসুৰ, তোমাৰ নিবিড় আকাশৰে উটি বাঢ়ি যায় মৌসুৰ, তোমাৰ নিবিড় আকাশৰে বকুল বনৰ সুবাস নামে, বকুল বনৰ সুবাস নামে, তোমাৰ নীলিম কথাৰ দৰে, তোমাৰ নীলিম কথাৰ দৰে। সঁচাকৈ বৰ সুন্দৰকৈ গীত পৰিৱেশন কৰিছে। আপোনালোকে কেনে পাইছে কমেণ্ট কৰি জনাব। আৰু এটি গীত শুনিম ৰক্তিম ৰয়ৰ পৰা। ৰৈ ৰৈ বিনালে গীতটি গাইবলৈ চেষ্টা কৰিম। ঠিক আছে দিয়া। ৰৈ ৰৈ বিনালে, ৰৈ ৰৈ বিনালে সুৰধেনৈ আহে ভাহি নতুন অহাৰ বাতৰি পায়, চকুৰে বৈ সপোন আজি চকুৰে চকু সজাই, ৰৈ ৰৈ বিনালে, ৰৈ ৰৈ বিনালে, ৰৈ ৰৈ বিনালে, ৰৈ ৰৈ বিনালে। সুন্দৰ। মই মোৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক ৰক্তিম ৰয়ৰ কণ্ঠত আমাৰ প্ৰাণৰ শিল্পী হিয়াৰ মধু জুবিনদাৰ দুটি গীত শুনালোঁ। আশা কৰিছোঁ আপোনালোকে নিশ্চয়কৈ ভাল পাইছে আৰু এই চেগতে ৰক্তিম ৰয়ৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। এনেকৈ আগুৱাই যাওক। জুবিন গাৰ্গৰ প্ৰতিটো গীতেই তেখেতৰ কণ্ঠত সদায় বাজি উঠক, সকলোৰে মাজত জনপ্ৰিয়তা লাভ কৰক, তাৰে কামনা কৰিছোঁ। আৰু আপোনালোকলৈ এই ভিডিঅ'টো আগবঢ়াবলৈ আশা কৰিছোঁ। আপোনালোকেও এই ভিডিঅ'টো চাই নিশ্চয়কৈ ভাল পালে আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰাৰ লগতে মোৰ পিংকুল হাজৰিকাৰ নামেৰে থকা পেজটো ফ'ল' কৰি দিব বুলি আশা ৰাখিছোঁ। ধন্যবাদ।